এতিয়া আমাৰ হবলৈ গৈ আছে নেক্সট কম্পিটিশ্যন টিন গাৰ্লছ তো ফিটনেছ ৰাউণ্ড। তাত আমাৰ ইটছ এণ্ড এভৰি কণ্টেষ্টেণ্টক আপোনাৰ 30 ছেকেণ্ডকৈ দিয়া হ'ব। তাত 30 ছেকেণ্ডৰ ভিতৰত আপোনাৰ নিৰ্দিষ্ট এটা পইণ্টত আপোনাৰ মেক্সিমাম নাম্বাৰ অফ ৰেপ ফ্ৰী স্কোৱাড দিয়া হ'ব। যোনে 30 ছেকেণ্ডৰ ভিতৰত মেক্সিমাম টাইমছ ৰেপ আপোনাৰ স্কোৱাড ফ্ৰী স্কোৱাড কৰিব তেওঁক উইনাৰ ডিক্লেয়াৰ কৰা হ'ব। তাৰ ভিতৰতে আপোনাৰ যদি ছেম নাম্বাৰ অফ ৰেপ হয় তেতিয়া পাৰফেক্ট যোনে পাৰফেক্টলি কৰে তেওঁক আমি প্ৰিফাৰেঞ্চ দিম। চ' এতিয়া আমাৰ টিনসকলৰ টিন গাৰ্লছসকলৰ আপোনাৰ ফিটনেছ ৰাউণ্ডটো ষ্টাৰ্ট হ'ব।